হেল্ল' নকল হালটকৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোত মই আপোনালোকক নতুন ভোটাৰ লিষ্ট কেনেকৈ ডাউনলোড কৰিব পাৰিব, মোবাইলত কৰে লেপটপত কৰে মাত্ৰ 2 মিনিটতে ডাউনলোড কৰিব পাৰিব সেইটো কম। যদি জানিব বিচাৰে তেনেহ'লে ভিডিঅ'টো একদম শেষলৈকে চাই থাকিব। যদি নতুনকৈ হৈছে চেনেলৰ তলত ৰঙা ৰঙৰ ছাবস্ক্ৰাইব বাটনটো আছে, সেইটো ক্লিক কৰি কিনে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তাৰ কাষতে বেল আইকনটো পাই যাব, সেইটো ক্লিক কৰি দিব। চ' এই ভিডিঅ'টো শেষলৈকে চাই থাকিব। সো গাইজ ইয়াৰ কাৰণে আপোনালোকে আপোনাৰ মোবাইলত যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰি ল'ব। ওপেন কৰি কিনে এটা ৱেবছাইট চাৰ্চ কৰিব লাগিব, সেইটো হৈছে nvsp.in। এনেকৈ আপোনালোকে গুগলত লিখি দিব, দি কিনে চাৰ্চ কৰি দিব। সেইটো হৈছে নেশ্যনেল ভোটাৰ ছাৰ্ভিচ পৰ্টেল। এই ৱেবছাইটটোত আহি যাব আপোনালোকে। এনেকুৱাকৈ আহিলে আপোনালোকে তলৰ ফালে আহিব, আহিলে ডাউনলোড ইলেক্টৰেল ৰোল PDF বুলি এটা অপশ্যন পাব। এই অপশ্যনটোত ক্লিক কৰিব। ইয়াতে ক্লিক কৰিলে এনেকুৱাকৈ আহি যাব। ইয়াতে আপোনাৰ ৰাজ্যখন চিলেক্ট কৰিব লাগিব, আছাম। দি কিনে তলত আপোনালোকে গ'ত ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰাৰ পাছত আৰু এটা বেলেগ ৱেবছাইট ওপেন হৈ যাব। ইয়াতে আপোনালোকে প্ৰথমতে ডিষ্ট্ৰিক্টখন চিলেক্ট কৰিব লাগিব। মই ফৰ এক্সাম্পল যিকোনো এখন ডিষ্ট্ৰিক্ট ইয়াতে চিলেক্ট কৰিছোঁ। তাৰপাছত আপোনালোকে LAC নেম, মানে আপোনাৰ সমষ্টি যিটো, সেইটো সমষ্টি আপোনালোকে চিলেক্ট কৰিব যিকোনো এটা। মই ইয়াতে চিলেক্ট কৰিছোঁ। তাৰপাছত পুলিং ষ্টেচন, আপুনি য'ত ভোট দিয়ে সেই ভোট কেন্দ্ৰটো ইয়াতে চিলেক্ট কৰি দিব। দি কিনে তাৰপাছত ইয়াতে দুটা অপশ্যন আছে চাব পাৰে, মাদাৰ ৰোল আৰু ছাপ্লিমেণ্ট ৰোল। মাদাৰ ৰোল মানে হৈছে সম্পূৰ্ণ ভোটাৰ লিষ্টখন আপোনাৰ এৰিয়াটোৰ, আৰু ছাপ্লিমেণ্ট ৰোল মানে হৈছে নতুনকৈ যিবিলাক ভোটাৰ লিষ্টত নাম আহিছে সেইবিলাকৰ, অকল সেইবিলাকৰ যদি PDFটো লাগে তেতিয়াহ'লে ছাপ্লিমেণ্ট ৰোলত ক্লিক কৰিব, নহ'লে আপোনালোকে মাদাৰ ৰোলত ক্লিক কৰিলে গোটেই ভোটাৰ লিষ্টখন পাই যাব। তাৰপাছত ইয়াতে এটা সৰু সুৰা অংক দিয়া আছে 82+9 টো দি কিনে আপোনালোকে ভিউ ৰোলত, তলত যিটো ভিউ ৰোল আছে সেইটোত ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰাৰ পাছতে চাব পাৰে এইখন অলৰেডি ডাউনলোড হৈ গৈছে। ইয়াতে ক্লিক কৰিলে ইয়াতে চাব পাৰে ভোটাৰ লিষ্টখন আহি গৈছে। প্ৰথমতে আপোনালোকে এই গাঁও চাউলবিলাক ডিটেইলছ যিবিলাক পাই যাব, আৰু তলৰ ফালে আহিলে আপোনালোকে কমপ্লিট ভোটাৰ লিষ্টখন পাই যাব। এতিয়ালৈকে অফিচিয়েলি ইয়াতে ফটোবিলাক আপডেট কৰা নাই, হয়তো আপোনালোকে পিছলৈকে পাব পাৰে। কিন্তু এতিয়া যদি আপোনালোকক ফটো থকা যদি ভোটাৰ লিষ্টখন লাগে, তেতিয়াহ'লে আপোনালোকৰ এৰিয়াৰ যিজন BLO আছে, BLO তাতে গ'লে আপোনালোকে ফটো থকা ভোটাৰ লিষ্টখন পাই যাব। নাম চাম আহিছেনে নাই চাব বিচাৰে যদি এইখন ডাউনলোড কৰি ল'ব। চ' ভিডিঅ'টোত এইখিনিয়ে আছিল। যদি ভাল লাগিছে নিশ্চয় লাইক কৰি দিব। যদি নতুনকৈ হৈছে চেনেলত, তলত ৰঙা ৰঙৰ ছাবস্ক্ৰাইব বাটনটো আছে, সেইটো ক্লিক কৰি কিনে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তাৰ কাষতে বেল আইকনটো পাই যাব, সেইটো ক্লিক কৰি দিব। চ' আজিলৈ মানে নেক্সট ভিডিঅ'ত লগ পাম। ধন্যবাদ। জয় অসম।